নমস্কাৰ বন্ধুসকল, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল আৰু আমাৰ পূৰা ভাল। আজি হৈছে শনিবাৰ আৰু আজি আমাৰ নামঘৰত আছে ভাওনা। আৰু এতিয়াতো বাৰু গধূলি হ'বই হৈছে আৰু আজি দিনত ভিডিঅ' নকৰিলোৱে, এতিয়াহে ভিডিঅ'টো কৰিবলৈ লৈছোঁ। আৰু কি কৰোঁ, চাই থাকক। আমাৰ ইয়াত গুণো শুই উঠি আহিছে আৰু ময়ো শুই উঠি আহিছোঁ। চাই থাকক ভিডিঅ'টো আগলৈ, আৰু যদিহে চাই ভাল পায় তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। আমাৰ গুণুক বহুত মৰম দিবা দেই। না গুণু, কৈ দিয়া, আহা। গুড মৰ্ণিং। তাই ভাল পাইছে গধূলি সময়ত এতিয়া চৰাই তেনেকুৱা গছ, মানে বতাহতো গছ চছ দৌৰি থাকে যে, তাই সেইটো বহুত ভাল পাইছে। সেয়া কোন আহিলে? যাবানে? ঠিক আছে, তেতিয়াহ'লে আমি এতিয়া আগলৈ চাই থকা ভিডিঅ'টো। আমাৰ গুণু এতিয়া যাবলৈ লাগেই, সেয়া তাইক অলপ উলিয়াই লৈ যাওঁ তেতিয়াহ'লে চাই থকা ভিডিঅ'টো আগলৈ। এতিয়া আমাৰ এয়া ভাওনালৈ যাবলৈ আহিছে। ভাওনা 7টা বজাতে আহিলে ভাওনা চাবলৈ। আমাৰ গুণু যায়েই ভাওনালৈ। ঠিক আছে, আমি ভাওনা দেখুৱাই থাকিম আপোনালোকক। আমি কৈছিলো দৈত্যপতি হিৰণ্যকশিপু আমাৰ।
এইটোৱে লিখিছে দৈত্যপতি হিৰণ্য ভৈৱ আমাৰ এছৰ এছৰ কৈছে তুমি ভক্তবোৰ বৈষ্ণৱ প্ৰাণ আছে।
Yeah.